নমস্কাৰ বন্ধু বান্ধৱীসকল, বিজ্ঞাসী গট ফাৰ্মৰ পৰা মই ললিত। বন্ধুসকল, গাভিনী ছাগলীক গটপক্স ভেকচিনটো দিব পাৰি নে নোৱাৰি সেই বিষয়ে কেইবাজনো বন্ধুৱে সুধিছিলে। গতিকে সকলোকে মই এজন এজনকৈ উত্তৰ দিয়াটো সম্ভৱ নহয়। গতিকে সেইবাবে এটা মই ভিডিঅ' বনাই আপোনালোকক দিছোঁ, যিসকলে জানিব বিচাৰিছে জানিব পাৰিব। এতিয়া চাওক বন্ধুসকল, ভেকচিনেশ্যনৰ বিষয়ে মই আগত আপোনালোকক জনাইছিলোঁ যে সকলো ভেকচিন মানে প্ৰেগনেঞ্চি ছেভ নহয়। যদি গাভিনী হৈ থাকে ছাগলী তেতিয়া সকলো ধৰণৰ ভেকচিন কৰিব নোৱাৰে। কেৱল ইটি ভেকচিনটো আপোনালোকে কৰিব পাৰে। ইটি ভেকচিনটো প্ৰেগনেঞ্চি ছেভ হয়। গতিকে গাভিনী থাকিলেও আপোনালোকে ইটি ভেকচিনটো আপোনালোকে কৰিব পাৰে, কিন্তু বাকীকেইটা কৰিব নোৱাৰে। প্ৰিপেয়াৰটো যদি এমাহ ডেৰমাহ হৈ থাকে তেতিয়া মই মোৰ ফাৰ্মৰ ছাগলীখিনি মই কৰি দিওঁ যাতে ছেভ হৈ থাকে। কিন্তু গটপক্স ভেকচিনটো আপোনালোকে কৰিব নোৱাৰে, সেইটো প্ৰেগনেঞ্চি ছেভ নহয়। গতিকে গাভিনী হৈ থাকিলে কৰিব নোৱাৰে। কিন্তু আপোনালোকে চেষ্টা কৰিব যাতে যেতিয়া ছাগলীজনী জগি যায়, জগাৰ পিছত যাতে আপোনালোকে ভেকচিনটো কৰে। তেতিয়া আপোনালোকৰ ধৰক সেই ছাগলীৰ তেনেকুৱা ধৰণৰ যিটো গটপক্স বেমাৰ, যিটো বসন্ত ওলোৱা বেমাৰ, সেই বেমাৰটো নহ'ব। গতিকে সেইটো পৰা বাচি থাকিবলৈ আপোনালোকে যেতিয়াই সুবিধা পায় তেতিয়াই ভেকচিনটো কৰিবলৈ চেষ্টা কৰিব, কিন্তু গাভিনী অৱস্থাত কৰিব নোৱাৰে। আৰু যিটো FMD ভেকচিন, সেই FMD ভেকচিনটো প্ৰেগনেঞ্চি ছেভ নহয়, সেইটো আপোনালোকে গাভিনী ছাগলীক কৰিব নোৱাৰে। এইকেইটা আপোনালোকে এনেকুৱা কৰিব, ধৰি লওক যেতিয়া নেকি আপোনাৰ ছাগলীজনী গাভিনী হৈ থাকে সেই সময়ত আপোনালোকে ইটি ভেকচিনটো আপোনালোকে কৰিব। আৰু গাভিনী আৰম্ভণিতে আপোনালোকে ইচ্ছা কৰিলে PPR ভেকচিনটো আপোনালোকে কৰিব পাৰে। কিন্তু যিটো গটপক্স বা FMD যিটো ভেকচিন, সেইটো আপোনালোকে ছাগলীজনী জগাৰ পিছতে কিছুদিন পিছতে আপোনালোকে যিকেইদিন আপোনালোকে সময় পায়, ডেৰমাহ দুমাহ যি সময় পায়, সেইকেইদিনৰ ভিতৰতে আপোনালোকে সেই ভেকচিনটো মানে গটপক্স আৰু FMD এই দুটা ভেকচিন আপোনালোকে কৰিব পাৰে, কিন্তু একেলগে নকৰিব। এইটো মোক বহুতে সুধিছিলে যে এটা ভেকচিন কৰাৰ কিমান দিন পিছত নেক্সটটো কৰিব পাৰে। গতিকে যিকোনো এটা আপোনালোকে ভেকচিন কৰাৰ ঠিক 21 দিন পিছত নেক্সট ভেকচিনটো আপোনালোকে কৰিব পাৰে। ধৰি লওক আজি যদি আপুনি ধৰি লওক আপোনাৰ ছাগলীজনী জগিছে, জগাৰ ঠিক আপুনি 15 পৰা 20 দিন 25 দিনৰ পিছত আপোনালোকে গটপক্স নাইবা FMD যিকোনো এটা ভেকচিন দিলে, তাৰ ঠিক 21 দিন পিছত আপোনালোকে বেলেগ এটা ভেকচিন দিব পাৰে। গতিকে তেনেকৈ আপোনালোকে কৰিব পাৰে। যিকোনো ভেকচিনৰ গেপটো এটাৰ পৰা এটালৈ 21 দিন কমচে কম থাকিব লাগে, আৰু বেছি হ'ব পাৰে কিন্তু 21 দিনতকৈ কম হ'ব নালাগে। বাকী আপোনালোকে নিজৰ ডক্টৰৰ পৰামৰ্শ লৈ পেলাই ধুনীয়াকৈ কামবোৰ কৰক। গতিকে এইখিনি আজি জনাইছোঁ বন্ধুসকলে এই ভিডিঅ'টোৰ মাধ্যমেৰে। পুনৰ লগ পাম এটা নতুন বিষয়ৰ সৈতে। জয় আই অসম, নমস্কাৰ।